আমি অলপ পারমিশন নাই ন কেস চলি আছে তোমালোক তো উঠাই লৈ গৈছিল তাহলে এটা ইনফরমেশন দি দিব আমি ইমান রিস্ক আহিছো কিন্তু ইয়াত এটা লাফড়া হৈ গল এজন ইমান ডাঙৰ ইনফ্লুয়েন্সার আপনি ইনফরমেশন দিব লাগে যে একচুয়ালি কি হল আজি এখানে মাথাটো বহুত বেয়া হৈ গৈছে মানে ডিম্পু মই ফেন হয় ডিম্পু মই ফলো কৰো কিন্তু এটা গুড মর্নিং ফ্রম হাফলং কালি ইয়াতে রাতে ইয়াতে থকা হল মেসেজ এলার্ট পাইছো যে দুঘন্টা পিছত আকৌ বহুত দিব যেন লাগি আছে আৰু কালি রাইডটো মানে একদম চেলেঞ্জিং হৈছিল লাষ্টৰ এক ঘণ্টা মানে পুরা আমি ফচি গলো যেন যেন আইছো সেইটো কালি যদি আপোনালোকে ভিডিওটো চোৱা নাই তেতিয়া চালে গম পাব বাকী আপোনালোকে এতিয়া ৰুমটো দেখাইছো সেইটোৱে ৰুম জাষ্ট এটা ডাবল বেড ৰুম হয় আৰু বহুত বেছি ডাঙৰ হয় তাৰপিছত টিভি আছে কি আছে এইটোতো আমাৰ দৰকাৰে নাই বাকী এইবিলাকতো আছে এইজন অংকুৰ বাথৰুম কিন্তু এইফালে আছে এইফালে যাব লাগিব আজি হল বিশ্বকর্মা পূজা এই গাড়ির অবস্থায় বেয়া আছে কিন্তু ইমান লাভ নততে তথাপি নিয়ম দা করিম কিন্তু অলপ ওলাই যাওয়ার পিছত আকৌ বোকা লাগি অবস্থা বেয়া হবই 1000 rupees লৈছে এটা রুমত বাকি খোৱা বোৱাটো আমি ইয়াত করা নাই বাৰু এতিয়া ওলাই দিওঁ ইয়াৰ পৰা তাৰপিছত হাফলং টাউন ঘূৰি আৰু আজি গৈ আছো মাহুৰ তাৰপিছত মাহুৰৰ পৰা আমি সেলঘাট পিকত উঠিমগে সো চাই থাকিব ভিডিওটো আৰু বাকি মোৰ ব্লগত লগ পাইছো বাই বাই 20 rupees ডিস্কাউণ্ট 30 rupees 5 taka এটা ডিস্কাউণ্ট দিছে ভাই আমাৰতো 15 taka লয় কিন্তু ইয়াততো 30 taka লৈছে কিন্তু এতিয়া অলপ ৰিকুৱেষ্ট কৰা নাই বোলে 20 taka 5 taka এটা ডিস্কাউণ্ট দি দিছে আৰু কালি অৱস্থা চাই লওক কালি পুৰা জাম হৈ গৈছে 10 kg কালি বোকাই লাগিলে কৃষ্ণ বিষ্ণু জয় বিশ্বকৰ্মা ভালে ভালে ঘৰ পৰা দিব আৰু আহিছোঁ দিয়ক অ'কে এতিয়া ওলাই দিলোঁ হাফলং টাউনত এতিয়া দেখাম আপোনালোকে কি কিন্তু তাৰ আগত ভাতটো কিবা এটা খাই লওক খানাটো হাফলং টাউনখন যথেষ্ট ডাঙৰে হয় আৰু এয়া চাগে হাফলঙৰ লোকেল এয়া মাৰ্কেট যেন লাগিছে এইফালে গোলা এটা পাইছোঁ মানে এইটো শ্বিলং টাইপৰ ফিল এটা আহিছে ইয়াত ডাঙৰ কেৰি বেগ এটা লাগিছে এই বেগটো ঢাকি ল'ব লাগে যাতে বৰষুণ দিলে মানে পানী নপৰে কেনেকুৱা টাইপৰ ডাঙৰ আছে বহুত এইটো সময় তেওঁ নিজৰে মানে এটা ইউজ কৰা দিলে কালি মানে একচুৱেলি ৰেইন কভাৰটো তিতি গৈছিলে সেইটো গাইজ এয়াই হ'ল হাফলং টাউন আপোনালোকৰ মুখৰ পৰা ওলাই আছে গোটেই জেগাটো মই চিনি নাপাওঁ তথাপি আপোনালোকক জাষ্ট এটা খাই দিছোঁ টুৰ এটা দি দিছোঁ জাষ্ট আপোনালোকে বস্তুটো এনজয় কৰক ভাতটো খাই ল'লোঁ তাৰপৰা খাবা আজি প্ৰথম ভাত খাইছে নেকি আৰু মানে গোটেই টাউনখন পাহাৰৰ ওপৰত অৱস্থিত ছুইজাৰলেণ্ড অফ নৰ্থ ইষ্ট আৰু এইটো হ'ল ডিমা আছাও পুলিচ কমপ্লেক্স লিখা আছে ছাইডত আৰু হাই ওপৰত আপোনালোকে ভিউটো চাওক আপোনালোকে দেখিছে নাই দেখিছে নাজানো গাঁৱৰে মানে পূৰা আৱৰি আছে এইটো হ'ল হাফলং লেক ইয়াত আপোনালোকে ব'টিং চটিং আছে গাড়ী ইয়াত আমি এতিয়া বেছিকৈ নুশুনাওঁ আৰু এইটো লেকটো মানে এইটো ব্ৰিটিছে খন্দা বুলি কয় মানে মেইন টাউনৰ পৰা ওলাই দিলোঁ আৰু এতিয়া হ'ল আপোনাৰ এতিয়া আকৌ কৈ দিছোঁ আমি এতিয়া আছোঁ দ্য ওৱান এণ্ড অনলি হিল ষ্টেচন অফ আছাম ইয়াৰ পৰা আপোনালোকে অলপ ভিউটো দেখাইছোঁ চাই লওক এইফালে পাহাৰৰ ওপৰত পাহাৰ ইফালৰ পৰা পাহাৰ আকৌ ইফালে পাহাৰ মানে পাহাৰৰ পাৰ হৈ আকৌ পাহাৰ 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 পাহাৰে পাই যাব আপোনালোকে যেতিয়া কালি আহিছোঁ এইফালে দি এইডোখৰত পূৰা ডাৱৰ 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 আছিলে তাৰপিছত আকৌ আমি তললৈ চাইছোঁ তলতো ডাৱৰ আৰু ওপৰতো ডাৱৰ তাৰপিছত মানে আমি মানে ডাৱৰতকৈ ওপৰতহে আছোঁ মানে তেনেকুৱা মানে কালি কণ্ডিশ্যনো এনেকুৱা হৈছে চাই দিছোঁ আপোনালোকে আব্ৰাহাম ভিউ পইণ্ট এতিয়া আমি আহি পালোঁ জাতিংগা বাৰ্ড ৱাটচিং টাৱাৰ এইটো বেছি দূৰ নাই হাফলঙৰ টাউনৰ পৰা এই ৰাস্তাটো অলপ ওলাই আহিয়ে বেছি দূৰ নহয় তো এইফালে যাব লাগিব ব'লক লেটছ গ' তো এটা ছেড নিউজ মানে কেছটো কি হ'ল এইটো অলপ মানে মেৰামতি কাম চলি আছে সেইফালে দেখিছে চাগে কনষ্ট্ৰাকশ্যন আণ্ডাৰ প্ৰচেছ বাৰ্ড ৱাটচিং টাৱাৰ উইল ৰিমেইন ক্লোজ এইটো জাতিংগাৰ কথা চাগে আপোনালোকে গম পায়েই ইয়াতে চৰাইবিলাক আহি ইয়াত আহি ছুইচাইড কৰে মানে চাইণ্টিফিকেলি প্ৰুভেন নিজৰ এতিয়ালৈকে উলিয়াব পৰা নাই কিন্তু তথাপিও এৰিয়াটোৰ তলত যদি আমি ৰাতি আহে আমি ৰাতি আহোঁতে কালি দেখিছোঁ গোটেই লাইট জ্বলি থাকে মানে কাৰণ এইফালে মানুহৰ ঘৰ আছে এইফালে পৰিভ্ৰমী চৰাইবিলাক আহে বা এনেকুৱা ছিজনতে আহে ৰাতি যেতিয়া আহে তেতিয়া মানে কি হয় এইফালে ক্ৰছ কৰোঁতে ওপৰৰ পৰা চৰাইখিনিয়ে লাইটৰ পোহৰটো দেখে আৰু লাইটৰ পোহৰ দেখি এট্ৰেকশ্যন হয় আৰু এট্ৰেক্টটো হোৱাৰ লগে লগে মানে কি তলে নামি আহিব বিচাৰে আৰু তলে নামি আহিব খোজাৰ লগে লগে কি হয় এইফালে গছ গছনি আছে লগতে পাহাৰটো ওখ ন গতিকে তলত আহি খুন্দা মাৰে আৰু তেনেকৈ মানে চৰাইবিলাকৰ মৃত্যু হয় বুলি ইয়াত মানে তেনেকৈ মানে এটা বিশ্বাস আছে আৰু কিন্তু কিমান দূৰ সত্য কি কথাটো নাজানো চাইণ্টিফিকেলি প্ৰুভেন নহয় বহুত ধৰণৰ কথা কয় গতিকে সেইটোৱে অলপ মানে মানে মানুহবিলাকে অলপ বিশ্বাস কৰে ভাই অ' মা তলত এইটো আৰু এটা হাইৱে আছে দেখিছা নাই এইটো আমি যিটো হাইৱে আহিছিলোঁ এইটোৱে চক কি ডিজাইন হা এনেকুৱা খাটানাক লাগিছে দেখি এই লেণ্ডশ্লাইন হ'ব কাৰণে ষ্ট্ৰাকচাৰ কি মানে কি কনষ্ট্ৰাকশ্যন দেখিয়ে কিবা হেভি লাগিছে তো এতিয়া আমি সোমাম মাহুৰত হাফলং টাউনৰ পৰা 30 kilometers অহাৰ পিছত এনেকৈ ওপৰলৈ উঠি দিবলগীয়া আকৌ চাওঁ ৰাস্তাটো বৰ ভাল দেখা নাই হাইৱে যত্ন কৰিলে ৰত্ন পায় দাদা আমাৰ অংকুৰ ভাই সেই মেইন ৰাস্তাটো উঠি লৈ চাওঁ থুমজাং থুমজাং কিনা দূৰ তাৰ দূৰ না ঠিক আছে থেংক ইউ
माहौर टाउन आम सिल मैं माहौर टाउन टाउन मैंने धोल पहाड़ ऊपर एन स्मल टाउन तो मानुबी बहुत सेलकाल पिक क्या चीनी नपए थुमजांग भिलेज नाम जो कलो তেতিয়াহে মানে মানুহ চিনি পাইছে যে আচ্ছা তাতে যাব লাগে বুলি আগতে কৈছো সেলকাল পিক যেটো পিকটো নাম ক'লে চিনি নাপাব থুমজাং বুলি ক'বলৈ ইয়াত আপোনালোকে গুগল মেপত এইটো ৰাস্তা বিচাৰি নাপায় আপোনালোকে গুগল মেপত যদি মাহুৰ বুলি মানে মাহুৰ জেগাটো পাব কিন্তু মাহুৰৰ কেছটো কি হয় মাহুৰলৈ যোৱাটো মেইন ৰাস্তা গুগল মেপত নেদেখায় অকণ মানে তাত ঠগি দিয়ে কি চৰি মাহুৰ যিটো ৰাস্তা মানে পাহাৰৰ ওপৰতে আছে চাইডৰ পৰা আচলতে অলপ সোমাব লাগে সেই ৰাস্তাটো মানে ধৰিব নোৱাৰি গতিকে সেইটো নেদেখে কাৰণে প্ৰব্লেম হৈ যায় ধুনীয়াকৈ খেতি কৰিছে ষ্টেপ বাই ষ্টেপ মানে জুম খেতি ভাল লাগিছে দেখি ৰাস্তা ঠিকে আৰু কণ্ডিশ্যন বেয়া নহয় কিন্তু পুৰা অকা পকা ৰাস্তা মেবি হাইটোৱে হ'ব নেকি চেলকাল পিক দেখি লাগিছে টো মানে এইফালে আল্টিমেট ভিউ দেখি আছোঁ ভাই আমি থুমজাং ভিলেজ কিঠাই অঁ এই ৰাস্তা চেহে না থেংক ইউ বাই বাই এইটোৱে নেকি বৰাল পাহাৰ চ' এইটো আহি পেলাই এইটো মানুহ পাইছোঁ কিন্তু এইটো সুধিব লাগিব কাৰোবাক চেলকালটো কিধৰে যাবা এইটো এইটো কাৰোবাক গ্ৰুপ আহিছে নেকি ক'ৰ পৰা আহিছে বৰপেটা ট্ৰেকিং কৰ ট্ৰেকিঙত আহিছিলে নেকি পাৰ্মিশ্যন নাই ন অঁ তেওঁ ক'লে এতিয়া মই সুধিলোঁ পচিবিলিটি নাই কৈ এইফালে ক'ত গ'লগৈ আচ্ছা তেনেকৈ ক'লে ন চব বৰপেটা নি বহুত দূৰৰ পৰা আহি বেয়া লাগিছে অঁ সেইটো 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 মেইনলি এইটো কাৰণে আহিছিলোঁ বহুত ধুনীয়া এইফালে যায় হলে কিন্তু ইয়াত এটা লাফৰা হৈ গ'ল সেই চেলকাল পিক আহিলোঁ আমি ইমান দূৰ আহিলোঁ এটা ৰিক্সত আহিলোঁ আমাৰ অসমৰ ভাল ইনফ্লুয়েঞ্চাৰ ডিম্বু ভাইও গুচি গ'ল আহি গ'ল লোকেলিটি সুধিলোঁ যে ইয়াত কেছ চলি আছে কেনে কিবা ক'ভিড প্ৰট'কল আমুকটো আমাৰ ডি চি পাৰ্মিশ্যন লাগিব ঠিক আছে কোনো কথা নাই ডি চি পাৰ্মিশ্যন লাগিব তাৰপাছত আকৌ এইফালে পাৰ্মিশ্যনো নিদিয়ে আকৌ লোকেলে কৈছে যে কেছ চলি আছে এইটো বহুদিন বন্ধেই আছে আৰু ডিম্পু ভাই আহি গ'ল কিন্তু কেনেকৈ আহিলে ডি চি পাৰ্মিশ্যন লৈ আহিলে কেনেকৈ কৈছে তেওঁ ভিডিঅ' দেখিয়ে পেলাই বহুত মানুহ আহিব ধৰি লওক আমিও এতিয়া তেনেকৈ অহা নিচিনা হৈছে কিন্তু আমি যদিও আগত অহা কথা আছিলে বাকী এই তিনিজন আগত গৈ আছে এতিয়া তেওঁলোকোতো বৰপেটাৰপৰা আহি গ'ল ইমান দূৰ আহিছে ইমান ৰিক্সত আহিছে ইমান এইবোৰ জেগা তাৰপিছত এতিয়া কেছটো কি হয় পাৰ্মিশ্যন নাই আহিব মানে নোৱাৰে ইনেও তেওঁ ভিডিঅ' মোৰ ভিডিঅ' নাচাব কিন্তু তেওঁ মই এটা কথা ক'ব বিচাৰোঁ যে এজন ইমান ডাঙৰ ইনফ্লুয়েঞ্চাৰ আচল ইনফৰ্মেশ্যনটো দিব লাগে যে একচুৱেলি যে ইমান দিনৰ পৰা খুলিব এতিয়া খোলা নাই যে এনেকুৱা দিনৰ কথা কিন্তু তেওঁ ডাইৰেক্ট যিকেইটা নাম্বাৰ দিলে হেৰিত মই সেইকেইটাতো কল কৰিছিলোঁ কল এটাতো ৰিচেবল নহয় নট ৰিচেবল তাৰপাছত কোনোবা এটা কল নুঠায় কোনোবা এটা বিজি থাকে এইপিনে দেখিছোঁ যে ইয়াত এনেকুৱা এটা কণ্ডিশ্যন গতিকে ইমান দূৰৰ পৰা আহে মানুহৰ পইচা খৰচ হয় মানুহৰ টাইম খৰচ হয় মানুহৰ বহুত কথা আছে আৰু তেওঁৰ এজন ডাঙৰ ইনফ্লুয়েঞ্চাৰ হ'লে তেওঁক পাৰ্মিশ্যন দিলে আমাকতো নিদিয়ে ন গতিকে তেওঁ এটলিষ্ট আচল কথাটো ক'ব লাগে যে এনেকুৱা তেনেকুৱা কথা এনেকুৱা তেনেকুৱা সেইকাৰণে আহিব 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 বুলি কৈ থাকে এতিয়া আমি আহিলোঁ নিজৰ অসমৰ ইমান ধুনীয়া জেগা দেখি পেলাইনি আমি আহিলোঁ এতিয়া কিন্তু আমি অহাৰ পাছত কেছটো কি হ'ল আজি সেইকাৰণে মাথাটো বহুত বেয়া হৈ গৈছে মানে বেয়া নাপাওঁ ভাই মই ডিম্পু মই ফেন হয় ডিম্পুক মই ফ'ল' কৰোঁ কিন্তু এনেকুৱা কিছুমান এইবিলাক কথা কিছুমানৰ কাৰণে অলপ মানে আজি মানে ভাল লগা নাই কিছুমান এজন ফ'ল'ৱাৰ হিচাপে মই তেওঁক ক'ব বিচাৰোঁ যে এটলিষ্ট আজি বাৰু আমাৰ লগত কোনো কথা নাই কিন্তু কোনোবা যদি আহি পেলাইনি এনেকুৱা জেগাত ফচি যাবলগীয়া হয় একো ইনফৰ্মেশ্যন নোহোৱাকৈ যে আমুকৰ পাৰ্মিশ্যন তাৰপিছত এনেকুৱা যদি হৈছে কাৰণ ৰিচেণ্টলি তেওঁ আহি গৈছে ন চ' সেইটোৱে আৰু বিশেষ নকওঁ নেক্সট চাগে ইয়াৰ পৰা ওলাই আজি উমৰাংচু যাম উমৰাংচু যদি পাৰোঁ ষ্টে কৰিম চ' দেখা যাব কি হয় চ' ইমানে এতিয়া ভিডিঅ'টো ইয়াত সামৰিছোঁ আৰু বিশেষটো নাই এতিয়া দেখাবলৈ এইটো কিমান ৰিক্সত আহিছোঁ কিয় আহিছোঁ অকল যি আহিছে তেওঁ বুজিব এতিয়া আৰু তো কথাটো কি হ'ল এতিয়া যদি কোনোবাই বুজিব নাই তেতিয়া তেওঁলোকক কৈছোঁ যে আমি গৈছোঁ চেলকাল পিকলৈ
আর এই জায়গাটো আছে ডিমাহাসৰ থুমজাং নামৰ এখন ভিলেজ আৰু এই পিকটো মানে অসমৰ সেকেন্ড হাইয়েষ্ট পিক বুলি কোৱা হয় মই যিমানখন জানো তো এটা কথাটো হল কি এই পিকটো মানে আগৰে টুৰিষ্ট এলাউ আছিল আজি 4-5 মাহমান আগলে কিন্তু কি হ'ল মাজতে এটা কিবা ঘটনা হ'ল সেইটো কাৰণে মানে 4 মাহমান আগৰ পৰা কেছ চলি আছে আৰু এতিয়ালৈকে কেছো চলি আছে গতিকে সেইটো কাৰণে এতিয়াও মানে বন্ধেই হৈ আছে কিন্তু কথা হ'ল কি তেওঁ মানে যেতিয়া গৈছিলে তেতিয়া মানে তেওঁক পাৰ্মিশ্যন দিলে তেওঁতো তেওঁ কথা বেলেগ বাৰু তেওঁক পাৰ্মিশ্যন দিলে কোনো কথা নাই কিন্তু তেওঁ এটলিষ্ট মানে ভিডিঅ'টোত উল্লেখ কৰিব লাগিছিলে যে ইয়াত কেছ চলি আছে গতিকে টুৰিষ্টক এই এনেকুৱা এনেকুৱা কথা টুৰিষ্টক পাৰ্মিশ্যন দিয়া নাই কিন্তু এনেকুৱা ডিম্পু ভাই ভিডিঅ' বনোৱাৰ আগত ফেচবুকত মানে চেলকাৰ পিকৰ এটা ভিডিঅ' ভাইৰেল হৈছিল তেতিয়াৰ পৰা মই মানে চেলকাৰ পিকৰ কথা গম পাইছিলোঁ কিন্তু তেতিয়া চিয়র নাছিল যে খোলা জায়গাটো টুরিস্টৰ কাৰণে ওপেন হয় নে নহয় এতিয়া যেতিয়া মানে টিম্পু ভাইৰ ভিডিঅ' দেখিলোঁ তেতিয়া মানে ময়ো চিয়ৰ হৈ গ'লোঁ যে তেওঁ কৈছে যে এতিয়া আমি সব যাব পাৰিম কাৰণ এতিয়া চাগে টুৰিষ্টৰ কাৰণে অভিয়াছলি অপেন হ'ল কাৰণ তেওঁকতো নিশ্চয় আছাম টুৰিজিম প্ৰমোট কৰিবলৈ গৈছে আৰু তেওঁ আছাম টুৰিজিমৰ ফালৰ পৰাই গৈছে তেওঁ মানে ভিডিঅ'টো বনাই দিয়াৰ লগে লগে বহুত টুৰিষ্ট মানে বহুত দূৰৰ দূৰৰ পৰা তালৈ গৈছে আৰু বহুতে মানে সোধাহাতে এনেকৈ ঘূৰি আহিবলগীয়া হৈছে গতিকে মানে ভিডিঅ'টো যদি উল্লেখ যদি কৰি দিলেহেঁতেন সেইটো কথা তেতিয়া চাগে এনেকুৱা নহ'লহেঁতেন এনেকুৱা অৱস্থা গতিকে মানুহে যেতিয়া খুলিলেহেঁতেন তেতিয়া গ'লহেঁতেন তেওঁ আছাম টুৰিজিম প্ৰমোট কৰিবলৈ গৈছে সেইটো ভাল কথা আমি বিচাৰোঁ আমাৰ অসমখন প্ৰমোট হোৱা যদি এনেকৈ খোলা নাছিলে এতিয়া খোলা নাই বুলি কৈ দিব লাগিছিলে তেতিয়া ভাল হ'লহেঁতেন তেতিয়া আমাৰো কাৰো যে প্ৰব্লেম নহ'লহেঁতেন যি হ'ল মই ইমান মানে এইটো হৈ থকা নাই এইটো আহি মই অফিচত কেতিয়াবা যাব লাগিব গতিকে তেনেকুৱা ঘটনা যাতে আৰু নহওক সেইটোৱে কামনা কৰিলোঁ আৰু কিন্তু এতিয়া এটা ভাল খবৰ পাইছোঁ কি মই লোকেলৰ পৰা খবৰ পালোঁ যে আৰু 27 ছেপ্টেম্বৰ গতিকে 27 ছেপ্টেম্বৰ চেলকাল পিক মানে টুৰিষ্টৰ কাৰণে সম্পূৰ্ণৰূপে অ'পেন কৰি দিয়া হ'ব বুলি তেওঁ কৈছে গতিকে তেওঁ যদি এই এটলিষ্ট সেইটো কথা কৰিলেহেঁতেন আমিওতো 27ৰ পিছত গ'লোহেঁতেন কোনোবা যদি যাব বিচাৰে তেতিয়া একদম কাৰেক্ট আৰু কাৰেক্ট ইনফৰ্মেশ্যনটো উলিয়াই যাব আৰু মানে ভালকৈ কনফাৰ্ম কৰি যাব নহ'লে হয়তো এনেকুৱা ধৰণৰ বিপদত আপোনালোকে পৰি যাব পাৰে চ' ইমানে ক'লোঁ বাই বাই জয় অসম নেক্সট এপিছডত লগ পাম নেক্সট আৰু ভাল ভাল এপিছড আহিছে বাই বাই কি বঢ়িয়া বে হেল্ল' Oh, sorry. Bye. Bye.